ঢিং এক্সপ্ৰেছ প্ৰত্যন্ত গাঁৱৰ বোকা পানীৰে ভৰা পথত দৌৰাৰ পৰা ১৮টা মাহৰ ভিতৰত সিনথেটিক ট্ৰেকত দৌৰি বিশ্ব চেম্পিয়ন খিতাপ জয়ৰ এক দ্ৰুত উত্থানৰ দুৰন্ত যাত্ৰা বিশ্ব জয় কৰিলে ঢিং এক্সপ্ৰেছ হিমা দাসে ৪০০ মিটাৰ ৰেচত অন্তিম ৮০ মিটাৰত বিশ্বৰ আগশাৰীৰ জামাইকা আমেৰিকাৰ স্পিনটাৰক পিছ পেলাই আগবাঢ়ি গ'ল ঢিং এক্সপ্ৰেছ হিমা দাস এই অভ্যাস পিছে হিমাৰ নতুন নহয় হিমাই তাহানিতে পিছ পেলাই থৈছে টাটা চুমু তাই যেতিয়া এল পি স্কুলত পঢ়ি থাকে পঢ়ি থাকোঁতে এখন চুমু আহিছিল চুমুখনক তাই যিমানে চুমুখন গৈছে তাই তিমানে দৌৰিছে তাই মনত ভাবিছিল যে মই চুমুখন পাছ পেলাব পাৰিম নে নোৱাৰিম তাই দৌৰি আহি চুমুখন পাছ পেলাই দিলে দিয়াৰ পাছত আহি মোক কৈছে সি মা মই এনেকৈ চুমুখনক পাছ পেলাই দিলোঁ মই তাইক তেতিয়া গালি দিছোঁ আৰু যে চুমুখনৰ লগত তই কিয় দৌৰিছিলি কিবা এটা যদি হৈ যোৱা হয় কি কৰিলে হয় ঠিক তেনেকৈ মই বকিছিলোঁ শিশু অৱস্থাত হিমাই এই উখোৰা মুখোৰা পথেদি আগবাঢ়ি যোৱা এখন চুমু গাড়ীক পিছ পেলাই দৌৰিছিল আৰু তেতিয়া হিমাৰ মনত গভীৰ আত্মবিশ্বাস আছিল হিমা এদিন বিশ্বৰ সকলো খেলুৱৈক পিছ পেলাই ভাৰতৰ বাবে বিশ্বজয় কৰিব আৰু সেই হিমা দাস এইখন বিদ্যালয়তে এইখন প্ৰাথমিক বিদ্যালয়ত অধ্যয়ন কৰিছিলে আৰু এই বিদ্যালয়খনৰ পৰা যোৱা এই এখন এনে এখন চুমু গাড়ীক পিছ পেলাই হিমাই মাকক কৈছিল যে আজি মই দৌৰি দৌৰি এখন চুমুক পিছ পেলালোঁ আৰু চাবা এদিন বিশ্বৰ সকলোকে পিছ পেলাই মই অসমৰ বাবে ভাৰতৰ বাবে গৌৰৱ কঢ়িয়াই আনিম আৰু এইখন কান্ধুলি মেৰি গাঁৱক বিশ্বৰ বুকুত জিলিকাই তুলিম ঢিঙৰ উৰুখা পজা পীড়াত বহি মাকে যতনাই দিয়া ভাতমুঠি খাই সাধাৰণ জীৱন নিৰ্বাহ কৰে হিমাই হিমাই বিশ্বজয় কৰি সোণৰ পদক বুটলাৰ সময়ত বাৰীৰ পতল ছিঙি দুবেলা দুমুঠিৰ চিন্তাত পিতৃ ব্যস্ত তাৰ পৰাই তাই ফোন যোগে মোক কালি ৰাতিও তাই সুধিছে দেউতা পতলৰ খবৰ কি আপুনি চাগৈ পতল পাহৰিয়ে গ'ল মই তাইক তেতিয়া কৈছিলোঁ নাই পহৰা নাই পতলৰ খেতিত আজি মই ৩বাৰ গ'লোঁ আৰু পতল চায়ে আছোঁ তুমি চাগৈ গম পাইছা বোলো দেউতা আপুনি খালি সেইটো নেৰিব খালি খেতিয়ক বুলিয়ে ক'ব খেতিয়ক বুলিয়ে ক'ব মই খেতি কৰা ছোৱালীজনী গৈ যে আজি বিশ্বৰ বুকুত জিলিকি উঠিছে তাক লৈ মই সঁচাকেই গৌৰৱ অনুভৱ কৰিছোঁ হিমাৰ সফলতাত এতিয়া উৎফুল্লিত দেশবাসী শুভাকাংক্ষীৰে ভৰি পৰিছে হিমাৰ ঘৰ ভিন্নজনে পিতৃ মাতৃকে অভিনন্দন জনাইছে শুভেচ্ছা জনাইছে আগন্তুক অলিম্পিকৰ বাবে সাহায্যও জনাইছে বিভিন্ন দল সংগঠনে তাৰ মাজতে ৰেলৱে বিভাগে হিমাৰ ঘৰতে দি থৈ গৈছেহি এপইণ্টমেণ্ট লেটাৰ হিমাৰ বাবে এতিয়া ৰেলৰ চাকৰিৰ প্ৰয়োজন নে অলিম্পিকত ভাগ ল'বলৈ প্ৰস্তুতিৰ প্ৰয়োজন ফোন কৰি কুশল বাৰ্তা লৈছে শিল্পী অংগৰাগ মহন্তই মই ফোনটো ধৰিলোঁ তেখেতে কৈছে এতিয়া হিমাটো আকাশত উৰি আছে আৰু উৰি থাকিবলৈ দিব আপোনালোকে কেতিয়াও বাধা নকৰিব এতিয়া হিমাৰ ওচৰলৈ বহুতো নামী দামী ব্যক্তিসকল আহিব লোভ দেখুৱাব সেইটোক আপোনালোকে বুজাব যাতে তেনেকুৱা লোভত নপৰে তাই যেতিয়ালৈকে 2020 চনলৈকে তাই যিটো অলিম্পিক এই অলিম্পিকক তাই জয় কৰক আৰু তাই পাৰিব বুলি তেখেতে কৈছে তাই পাৰিব সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰেও সম্পৰ্ক আছে হিমাৰ হিমাই খেলা ধূলা কৰা এইখন খেলপথাৰৰ কাষতে থকা ৰংগমঞ্চটো উদ্বোধন কৰিবলৈ আহি বিশ্ৰাম লোৱা বিচনাখনতে মাত্ৰ কেইদিনমানৰ পিছতে জন্ম হৈছিল হিমাৰ ইয়াৰ মঞ্চৰ পৰা হিমা দাসৰ ঘৰত গৈ পেলাই যেতিয়া ঘৰত জিৰাইছিল আৰু যিখন বিচনাতেই ডক্টৰ সুধাকণ্ঠ ভূপেন হাজৰিকাদেৱ জিৰাইছিল সেই বিচনাখনতেই আমাৰ আজি বিশ্বৰ জনা এথলিট হিমা দাস জন্মগ্ৰহণ কৰিছিল 19 বছৰ অনুৰোধৰ বিশ্ব চেম্পিয়নৰ খিতাপ জয়েৰে এখন ভিতৰুৱা গাঁৱৰ হিমাই সকলো ভাৰতীয় স্পিনটাৰৰ অভিলেখ ভাঙিলে হিমা দাসে ঢিঙৰ প্ৰত্যন্ত গাঁৱত কিন্তু আন 10 জনৰ দৰে হিমা দাস গাঁওবাসীৰ সৈতে একেলগে ওলাই যায় অবৈধ সুৰাৰ ঘাটি উচ্ছেদ কৰিবলৈ পথাৰত দেউতাকক চাহ দিবলৈ গৈ মৈত উঠে নাঙলৰ মুঠিত ধৰি হাতত তুলি লয় এচাৰিডাল চাহ জলপান লৈ আহিছিলে আৰু মোক মই যেতিয়া খাবলৈ বহিছিলোঁ তাই কৰে কি সেই চেগতে গৈ হালখনৰ মানে নাঙল ধৰে ধৰি ধুমাধুম মানে টঙনিয়াই গৈ গৰুহাল খেদি দুপাকমান ঘূৰাই আমাৰ ভয় লাগি থাকে বোলো নুঘূৰাবি গৰুৱে কাটিব কাটিব তাই কিন্তু নেমানে এই দুপাকমান ঘূৰাই আকৌ ৰাখিব কিন্তু আটাইতকৈ তাই বেছি ভাল পায় মৈখন লগাই থ'লে মৈখনত উঠিলে তাই জাহাজত উঠাৰ দৰে ভাবে এয়াই ঢিং এক্সপ্ৰেছ হিমা এগৰাকী বিশ্ব চেম্পিয়নৰ দ্ৰুত উত্থান নগাঁৱৰ পৰা কেমেৰা পাৰ্চন হেমন্তৰ সৈতে নীলোৎপল বৰাৰ ৰিপৰ্ট
নিউজ 18 অসম নর্থ ইষ্ট।